হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা ৰিক্ৰুটমেণ্ট নটিফিকেশ্যন আৰু সেই ৰিক্ৰুটমেণ্ট নটিফিকেশ্যনটো হৈছে অসম লোকসেৱা আয়োগ আছাম পাব্লিক ছাৰ্ভিছ কমিশ্যন এ পি এছ চিৰ ফালৰ পৰা চ' ইয়াতে দেখিছে ডিপাৰ্টমেণ্টেল প্ৰমোচন একজামিনেশ্যন কণ্ডাক্ট কৰিবলৈ ওলাইছে এ পি এছ চিয়ে এচিষ্টেণ্ট অডিট অফিচাৰ আণ্ডাৰ দি কণ্ট্ৰল অফ ডাইৰেক্টৰ অফ অডিট লোকেল ফাণ্ডছ আছাম যোনে তিনি বছৰ এটলিষ্ট থ্ৰী ইয়েৰ্ছ চাৰ্ভিছ কমপ্লিট কৰিছে এজ অন ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ফৰ ফিলিং আপ অফ ফিফটি থ্ৰী প'ষ্ট ইনক্লুডিং বেকলগ ভেকেঞ্চি ৰিজাৰ্ভ ফৰ এছ চি এছ টি কেণ্ডিডেটছ অফ অডিট অফিচাৰ্ছ লোকেল ফাণ্ড আছাম ইন একৰডেন্স উইথ দ আছাম লোকেল ফাণ্ড অডিট ছাৰ্ভিছ ৰুলছ নাইনটিন নাইণ্টি চেভেন এজ এমেণ্ডেড টিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ঠিক আছে ছ' ইয়াতে নেম অফ দি প'ষ্ট হ'ল অডিট অফিচাৰ লোকেল ফাণ্ড আছাম আণ্ডাৰ ফাইনেন্স ডিপাৰ্টমেণ্ট গভৰ্মেণ্ট অফ আছাম অনলাইন এপ্লিকেশ্যনৰ ষ্টাৰ্টিং ডেট টুৱেণ্টি ফিফ্ট অফ ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ডিড ডেটটো হ'ল টুৱেণ্টি ফৰ্থ অক্টোবৰ টু থাউজেণ্ড টুৱেণ্ট ফ'ৰ অনলাইন এপ্লিকেশ্যনৰ ফি পে'মেণ্টৰ লাষ্ট ডেটটো হ'ল টুৱেণ্টি ছিক্স অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চ' ইয়াতে ভেকেঞ্চি দেখিছোঁ অডিট অফিচাৰ ল'কেল ফাণ্ড চ' ইয়াতে অডিট অফিচৰ থ্ৰু ডিপাৰ্টমেণ্টেল একজামিনিচনৰ থ্ৰু দি যাব অপেন কেটেৰীত ট'টেল প'ষ্ট আছে থাৰ্টি ছিক্সটা ৰিজাৰ্ভ এছ টিৰ কাৰণে ৰিজাৰ্ভ আছে পাঁচটা ৰিজাৰ্ এছ টি প্লেনছৰ কাৰণে ৰিজাৰ্ভ আছে আঠটা এছ টি হিলছৰ কাৰণে ৰিজাৰ্ভ আছে চাৰিটা আৰু গ্ৰেণ্ড ট'টেল ফিফটি থ্ৰী টাৰ ৰিজাৰ্ভ ফৰ উইমেন নাই ইয়াতে যিহেতু ডিপাৰ্টমেণ্টেল একজামিচন চ' উইমেনৰ প'ষ্ট নাই ৰিজাৰ্ভ আৰু যিখিনি মেইলৰ প'ষ্ট সেইখিনিত ছোৱালীয়েও কম্প্লিট কৰিব পাৰিব এনেকুৱা নহয় ছোৱালীটো এটা হৰাই জেণ্টেল ৰিজাৰ্ভেশ্যন চ' সেই ৰিজাৰ্ভেশ্যনটো উঠাই দিলে বাকী অন্য ল'ৰাৰ প'ষ্টখিনিত কমপ্লিট কৰিব কম্প্লিট কৰিব পাৰে আৰু যেতিয়া ছোৱালীৰ ৰিজাৰ্ভেশ্যন থাকে ছোৱালীৰ ৰিজাৰ্ভেশ্যনত আকৌ ছোৱালীৰ প'ষ্টকেইটা ছোৱালীয়েটো পাব আকৌ ল'ৰাৰ প'ষ্টকেইটাতো ছোৱালীয়ে কম্পিট কৰিব পাৰিব যোনকেইটা জেনেৰেলাইজ প'ষ্ট আৰু যে ল'ৰাবিলাকৰ কাৰণে চবৰে ল'ৰাবিলাকৰ প'ষ্টবিলাক চবৰ কাৰণে একে সমানকৈ কম্পিটিশ্যনত আহি যায় চ' এতিয়া বৰ্তমান ছোৱালীৰ প'ষ্ট নাই বাকী কিন্তু ল'ৰাৰ প'ষ্টবিলাকত কম্প্লিট কৰিব পাৰিব আৰু যোনখিনি অপেন কেটেগৰী প'ষ্ট আছে সেইখিনি ৰিজাৰ্ভ কেটেগৰী কেণ্ডিডেটসকলেও যিহেতু অ' বি চি এম অ' বি চি ৰিজাৰ্ভ নাই কিন্তু অপেন কেটেগৰীত কম্পিট কৰিব পাৰিব আৰু এটা পে' স্কেলটো হ'ল টুৱেণ্টি টু থাউজেণ্ড টু নাইণ্টি চেভেন থাউজেণ্ডেণ্ডেণ্ডেগ্ৰ গ্ৰেড পে ইভেন থাউজেণ্ডেণ্ডেণ্ডেণ্ড এইট হাণ্ড্ৰেড্ৰেড্ৰেড্ৰেডেডেডেডেডে পেমেণ্ট থ্ৰী ছ' এইটো ক্লাছ টু গেজেডেডেডেডেট অফিচৰ পেমেণ্ট হয় গ্ৰেড পে হয় চ' গ্ৰেড পে'টো অলপ বেছিয়ে কিন্তু পে' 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 স্কেলটো ক্লাছ টু গেজেট অফিচিছ পে সে হয় এছিষ্টেণ্ট অডিট অফিচাৰ ঠিক আছে হু হেভ কমপ্লিটেডে এটলিষ্ট থ্ৰী ইয়াৰ্ছ অফ চাৰ্ভিছ এক জানুৱাৰী দুহেজাৰ তেইছ চনত তেইছ বৰ্ষৰ দুহেজাৰ এক চনৰ তেইছ বৰ্ষতো কাট অফ ডেট হিচাপে ধৰিছে সেই এইটো বছৰ নহয় যোৱা বছৰৰ এক জানুৱাৰী দুহেজাৰ তেইছ বৰ্ষত কোনোবাই যদি তিনি বছৰ চাকৰি কমপ্লিট কৰিছে তেতিয়াহ'লে এই পৰীক্ষাটোত এপিয়াৰ হ'বৰ কাৰণে এলিজিবল হ'ব এই চাৰ্টিফিকেট টু দি ইফেক্ট টু দি ইফেক্ট ইছ্যুড বাই দি এপইণ্টিং অথৰিটি চেল হেভ টু বি ফাৰ্ণ এলং উইথ দি এপ্লিকেশ্যন চ' অনলাইন এপ্লিকেশ্যন কৰোঁতে এখন চাৰ্টিফিকেট এপইণ্টিং অথৰিটিৰ পৰা এখন চাৰ্টিফিকেট ছাবমিট কৰিব লাগিব যে ইমানখিনি এক্সপিৰিয়েঞ্চ হৈছে মিনিমাম তিনি বছৰ চাকৰি কৰিছে কেইবছৰ চাকৰি হৈছে মিনিমাম তিন বছৰ লাগে আপোনালোকৰ যদি সাত বছৰ কৰিছে দহ বছৰ কৰিছে চ' সেই চাৰ্টিফিকেটখন দেখুৱাব লাগিব এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বা বৰ্তমান কৰ্মৰত হয় এইটো ডিপাৰ্টমেণ্টত তেনেকুৱা দেখুৱাব লাগিব আৰু কেণ্ডিডেটসকলৰ বয়সটো নিৰ্ধাৰণ কৰিব ইয়াতে মেট্ৰিকুলেশ্যন মানে হাই মেট্ৰিক নহ'লে হাই হাই ছেকেণ্ডেৰীৰ এডমিট কাৰ্ড নহ'লে চাৰ্টিফিকেটৰ অনুসৰি আপোনালোকৰ বয়সটো ইয়াতে ডিচাইড কৰিব ডিচাইডিং ফেক্টৰ সেইকেইটা এপ্লিকে সেইকেইটা চাৰ্টিফিকেটেই হ'ব মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী এডমিট কাৰ্ড নহ'লে চাৰ্টিফিকেট য'ত আপোনালোকৰ বয়সটো তাতে মেনচন আছে সেইখিনি অনলাইন এপ্লিকেশ্যন কৰোঁতে আপোনালোকক আপলোড কৰিব লাগিব বাকী অন্য ডকুমেণ্ট এক্সেপ্ট নকৰে আৰু এডুকেশ্যন কোৱালিফিকেশ্যনটো হ'ল কোৱালিফিকেশ্যন কেণ্ডিডেটজনৰ মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব ৰিকগনাইজ ইউনিভাৰ্চিটি হ'ব লাগিব গভমেণ্টে ৰিকগনাইজ কৰা ইউনিভাৰ্চিটিৰ পৰা গ্ৰেজুৱেট হ'ব লাগিব আৰু ইয়াতে লৈছে অল এপ্লিকেশ্যনছ এপ্লিকেন্ছ মাছ ফুলফিলি এচেঞ্চিয়েল ৰিকুৱাৰমেণ্টছ অফ দি প'ষ্ট এণ্ড আদাৰ কণ্ডিচনছ ষ্টিপুলেলেটেড ইন হিজ ইন দিছ এডভাৰটাইজমেণ্ট দে আৰ এডভাইচ টু ছেটিছফাই ডেম চেছ বিফৰ এপ্লাইিং দেট দে প্ৰজেছ এটলিষ্ট দি এচেঞ্চিয়েল কোৱালিফিকেশ্যন লিট ডাউন ফৰ দি প'ষ্ট কেণ্ডিডেটছ মাছ ফুলফিল দি এচেঞ্চিয়েল কোৱালিফিকেশ্যন বাই দি ক্ল'জিং ডেট ন' এনকুৱাৰী আক্সিং ফৰ এডভাইচ এজ টু এলিজিবিলিটি উইল বি এণ্টাৰটেইন ঠিক আছে ইয়াতে যোনখিনি এলিজিবিলিটি কণ্ডিছ কণ্ডিচন দিছে সেইখিনি আপোনালোকে ফুলফিল কৰিব লাগিব তাৰপিছত আৰু বেলেগ একো এণ্টাৰটেইন কৰা কৰিব পৰা নাযায় আৰু ইয়াতে লিখিছে এপ্লিকেশ্যন ফিজবিলাক হ'ল আৰু কেণ্ডিডেটছবিলাকে কেণ্ডিডেটছসকলে ডিক্লেৰেশ্যন ফৰ্ম এখন আপলোড কৰিব লাগিব এপইণ্টিং অথৰিটিৰ পৰা এট দি স্পেচিফাইড স্পেচ হোৱেল ফিলিং আপ দি অনলাইন অনলাইন এপ্লিকেশ্যন ফৰ্ম কৰোঁতে আপোনালোকে এটা স্পেচিফাইড স্পেচ দিব তাতে আপোনালোকে এপইণ্টিং অথৰিটিৰ পৰা আপোনালোকৰ কিমান বছৰ চাকৰি কৰা হ'ল পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টত কোনটো প'ষ্টত আছিলে সেইখিনি আপোনালোকে ফিল কৰিব লাগিব চ' ইয়াতে আৰু এটা দেখিছে আপোনালোকৰ অনলাইন এপ্লিকেশ্যনৰ ফিৰ ডিটেইলছটো কৈ আছোঁ জেনেৰেলৰ কাৰণে টু নাইণ্টি চেভেন পইণ্ট টু জিৰ' ইনক্লুডিং প্ৰচেচিং ফি এপ্লিকেশ্যন ফি টেক্সেবল এমাউণ্ট এছ চি এছ টি অ বি চি এম অ বি চিৰ কাৰণে ওৱান নাইণ্টি চেভেন পইণ্ট টু জিৰ' জেনেৰেলৰ পৰা এশ টকা কম আৰু এপ্লিকে এপ্লিকেশ্যনছ উইদাউট দি প্ৰেছক্ৰাইব ফি উড নট বি কনচিডাৰ্ড এণ্ড চা ছামেলি ৰিজেক্টেড ন' ৰিপ্ৰেজেণ্টেশ্যন এগেইনষ্ট ছাছ ৰিজেকশ্যন উড বি এণ্টাৰটেইন ঠিক আছে প্ৰেছক্ৰাইব ফিটো পে' নকৰাকৈ এপ্লিকেশ্যনবিলাক ৰিজেক্ট কৰা হ'ব চ' আপোনালোকে ফি পে'মেণ্ট নকৰিলে এপ্লিকেশ্যনখন একচেপ্ট কৰা নহ'ব আৰু ফিটো এবাৰ পে' কৰাৰ পিছত কোনো ছাৰ্কুমষ্টেঞ্চটোৱে ফিটো ৰিটাৰ্ণ কৰা নাযায় আৰু বাকীখিনিতো আৰু নাই তিনি বছৰ যদি কোনোবাই চাকৰি কৰিছে এতিয়া কি পজিশ্যনত চাকৰি কৰিছে সেইটোতো কোৱা নাই আৰু লগতে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰোঁতে কোনোবাই যদি কিবা প্ৰব্লেম পায় তেনেহ'লে ৰাতিপুৱা দহটা বজাৰ পৰা আবেলি পাঁচটা বজাত ৱৰ্কিং ডেইজবিলাকত আপোনালোকে বন্ধ বাৰত নহয় ৱৰ্কিং ডেইজত এই কণ্টেক্ট নম্বৰটো যোনটো মই জুম কৰি দিছোঁ ওৱান এইট ডাবল জিৰ' টু ওৱান টু ডাবল ওৱান ডাবল এইট ডাবল ছিক্স এইটোত আপোনালোকে কণ্টেক্ট কৰি এ পি এছ চিৰ পৰা হেল্প ল'ব পাৰে অনলাইন এপ্লিকেশ্যন কৰোঁতে কাৰোবাৰ যদি কিবা প্ৰব্লেম হয় ৰাতিপুৱা দহটা বজাৰ পৰা ছটা বজালৈকে চ' আপোনালোকে যদি ওপৰলৈ যায় যেতিয়া অনলাইন এপ্লিকেশ্যনৰ যদি আপোনালোকে এলিজিবিলিটিটো যদি চাই এলিজিবিলিটিটোৰ ক্ষেত্ৰত কিন্তু অকল জাষ্ট আণ্ডাৰ দি ডাইৰেক্ট অফ আছাম হু এজ কমপ্লিট এটলিষ্ট থ্ৰী ইয়াৰ্ছ অফ ছাৰ্ভিচ চ' তিনি বছৰ যদি কোনোবাই ছাৰ্ভিচ কৰিছে তেতিয়াহ'লে এই প'ষ্টটোৰ কাৰণে এচিষ্টেণ্ট অডিট অফিচাৰ হিচাপে কোনোবাই যদি তিনিবছৰ চাকৰি কৰিছে তেতিয়াহ'লে অডিট অফিচাৰ হিচাপে এপ্লাই কৰিব পাৰিব ঠিক আছে চ' মিনিমাম তিনিবছৰ চাকৰি কৰাসকলে এই পৰীক্ষাটো দিব পাৰিব এচিষ্টেণ্ট অডিট অফিচাৰ হিচাপে যদি কোনবাই চাকৰি কৰিছে তেতিয়াহ'লে অডিট অফিচাৰ হ'ব পাৰিব আৰু ইয়াতে এ পি এছ চি কম্বাইন কম্পিটিটিভ একজামিশ্যনত লাষ্ট টাইম এছিষ্টেণ্ট অডিট অফিচাৰ লৈছিলে চ' যিসকলে সেই পৰীক্ষাটোৰ কম্বাইন কম্পিটিভ এক্সামিচনৰ থ্ৰুডি এছিষ্টেণ্ট অডিট অফিচাৰ পাইছিলে তেওঁলোকে যদি তিনি বছৰ চাকৰি কৰা হৈছে তেতিয়াহ'লে এই ডিপাৰ্টমেণ্টেল এক্সামটো পৰীক্ষা দিবলৈ অডিট অফিচাৰলৈ প্ৰম ল'ব পাৰিব তেতিয়াহ'লে আপোনালোকৰ পে' স্কেলটো বাঢ়ি যাব গ্ৰেড পে'টো বাঢ়ি যাব আৰু পে' স্কেলটো আপোনালোকৰ ক্লাছ টু গেজেটেতে থাকিব কিন্তু ক্লাছ টু গেজেটৰ কেইবাটাও কেটেগৰী থাকে ক্লাছ টু গেজেটেটেটেটেটেট চিনিয়ৰ জুনিয়ৰ চ' এচিষ্টেণ্ট অডিট অফিচাৰটো জুনিয়ৰ কেটেগৰীত পৰে অডিট অফিচাৰটো ছিনিয়ৰ কেটেগৰীত পৰে চ' সেইটো কাৰণে ক্লাছ টু গেজেটে থাকিলেও চিনিয়ৰ কেটে গ্ৰেডলৈ আপোনালোকে আহি যাব কাৰণ গ্ৰেড পে'টো ইলেভেন থাউজেণ্ড এইট হাণ্ড্ৰেড বাকী ইটো গ্ৰেড পে'টো আই থিংক নাইন থাউজেণ্ড ছামথিং আছিলে ঠিক আছে গ্ৰেড পে'টো দুহেজাৰমান টকা দুহেজাৰ আঢ়ৈ হেজাৰ টকাৰ ডিফাৰেঞ্চ আহি যাব ইয়াতে চ' এইখিনিয়ে আছিলে এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ কোনোবা যদি এলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে আৰু অনলাইন এপ্লিকেশ্যন দিব পাৰে পঁচিছ তাৰিখৰ পৰা আৰম্ভ হ'ব অক্টোবৰ চৈধ্য তাৰিখ নে চৌবিছ তাৰিখলৈকে অনলাইন এপ্লিকেশ্যন আছে চ' ইয়াতে যদি আমি চাওঁ ৰুলচ এণ্ড ছিলেবাছ ৰিলেটিং টু দি ছাবজেক্ট ফৰ আছ লোকেল ফাণ্ড অডিট ছাৰ্ভিছ প্ৰম'চন এক্সামিশ্যন ফৰ ৰিক্ৰুইটমেণ্ট টু দি প'ষ্ট অফ অডিট অফিচাৰ ইন আছাম লোকেল ফাণ্ড অডিট ছাৰ্ভিচ চ' এছ এ অ'ৰ পি চি এণ্ড এছে এ অ'ৰ পি চি এণ্ড ড্ৰাফ্টিং আহিব পেপাৰ ওৱানত টাইমটো হ'ল আঢ়ৈ ঘণ্টা হাণ্ড্ৰেড মাৰ্ক্সৰ আহিব এলমেণ্টেৰী বুক কিপিং পেপাৰ টু থ্ৰী আৱাৰ্ছৰ হাণ্ড্ৰেড মাৰ্কৰ আহিব জেনেৰেল একাউণ্টছ উইদাউট বুক পেপাৰ থ্ৰী থ্ৰী আৱাৰ্চৰ হাণ্ড্ৰেড আৰু অপেন বুক এক্সামিনেশ্যন এটাও আছে উইথ বুক পেপাৰ ফ'ৰ থ্ৰী আৱাৰ্চৰ হাণ্ড্ৰেড মাৰ্কছৰ ৰুলছ এণ্ড ৰেগুলেশ্যন ফৰ দি অডিট এণ্ড ইনপেকশ্যন অফ একাউণ্টছ আণ্ডাৰ দি ডিপাৰ্টমেণ্ট উইদাউট বুকচ পেপাৰ ফাইভ থ্ৰী আৱাৰ্চৰ কাৰণে হাণ্ড্ৰেড উইথ বুকছ পেপাৰ ছিক্স থ্ৰী আৱাৰ্চৰ কাৰণে হাণ্ড্ৰেড আম পঞ্চায়ত এক্ট নাইণ্টিন চেভেণ্টি টু এণ্ড দি ৰূলচ ফ্ৰেম দেয়াৰ আণ্ডাৰ টুগেডাৰ উইথ ছাবচিকুৱেণ্ট এমেণ্ডমেণ্ট মেড ডেয়াৰ টু আছাম মিউনিচিপাল এক্ট এণ্ড দি ৰোলছ ফ্ৰেম আণ্ডাৰ দেয়াৰ আণ্ডাৰ টুগেডাৰ উইথ ছাবচিডেৰী ৰুলচ ঠিক আছে আৰু উইডাউট বুক পেপাৰ এই ছেভেন টু তিনি ঘণ্টাত হাণ্ড্ৰেড মাৰ্কছ আৰু উইত বুক পেপাৰ এইট তিনি ঘণ্টা হাণ্ড্ৰেড মাৰ্কছ চ' গ্ৰেণ্ড ট'টেল এইট হাণ্ড্ৰেড মাৰ্কছৰ পৰীক্ষা আৰু ছাবজেক্ট এণ্ড ছিলিলেবাছ অফ দিয়া আছাম লোকেল ফাণ্ড অডিট ছাৰ্ভিছ প্ৰমোচন একজামিশ্যন এছ এ আৰু পি চিত আহিব ষ্টেণ্ডাৰ্ড উইল বি চিমিলাৰ টু ডেট অফ এণ্ড পি চি অফ ফৰ ডিগ্ৰী এক্সামিশ্যন চ' ডিগ্ৰী এক্সামিনেশ্যনৰ এছ এ আৰু পি চিৰ ষ্টেণ্ডাৰ্ড লেভেলত আহিব এলিমেণ্টেৰী বুক কিপিঙত দিছ পেপাৰ ছাবজেক্ট দি পেপাৰ ইন দি চাবজেক্ট উইল বি অফ এ ফেয়াৰলি এলিমেণ্টেৰী কেৰেক্টাৰ দি ষ্টুডেণ্ট কম্পেয়াৰ কম্পিট কমাৰ্চিয়েল বুক কিপিং একাউণ্টিং এণ্ড বেংকিং বাই ফাৰ্ডাৰ ফিল্ড হাউচ হেজ বিন প্ৰেছক্ৰাইব এজ দি টেক্স বুক ফৰ দি পেপাৰ অফ দিছ ছাবজেক্ট বাট ইট শ্বুড বি ছাপ্লিমেণ্টেড বাই এ নলেজ অফ দি ফলিং চেপ্তাৰছ ইন এডভান্স একাউণ্টছ বাই আৰ এণ্ড ছাৰ্টাৰ ঠিক আছে থাৰ্ড থাৰ্ড ৰিভাইচ এডিশ্যন নাইণ্টিন ফ'ৰ্টি নাইন চ' কি কি লাগিব কিতাপ পত্ৰ কি কি আছে সেইখিনি গোটেইখিনি দি দিছে ইয়াতে ডিটেইলছত চেপ্তাৰ ওৱান চেপ্তাৰ টু চেপ্তাৰ ফৰ চ' এইখিনি আপোনালোকে স্ক্ৰীণতে চাই লওক মই আৰু ডিক্টেট কৰি নাযাওঁ বহুত দীঘলীয়া হৈ যাব চ' আপোনালোকে স্ক্ৰীণত চাই লওক কি কি আহিব জেনেৰেল একাউণ্টছত আহিব আছাম ফাইনেন্সিয়েল ৰুলচ ট্ৰেজাৰী ৰুলচ চ' এইখিনি আহিব মই এবাৰ স্ক্ৰল কৰি দিছোঁ আপোনালোকে এবাৰ চাই লওক এনেকৈ আৰু অফিচিয়েল এডভাৰটাইজমেণ্টটোতো এ পি এছ চিৰ অফিচিয়েল ৱেবছাইটত পাইয়ে যাব তাতে এবাৰ চাই ল'ব পাৰিব চ' ইয়াতে দেখিছে গোটেইখিনি ইয়াতে দিয়া আছে একজামিনেশ্যন উইল বি হেল্ড এট গুৱাহাটী চ' গুৱাহাটীতে পৰীক্ষা হ'ব বেলেগ কোনো প্লেছ অফ একজামিনেশ্যন অকল গুৱাহাটী বেলেগ কোনো জেগাত নহয় ঠিক আছে ছখিনি ৰুলছ এণ্ড ৰেগুলেশ্যনছ ইনস্পেকশ্যনৰ একাউণ্টছ আণ্ডাৰ দি ডিপাৰ্টমেণ্ট চ' এইখিনিয়ে আহিব তাৰপিছত এইখিনিয়ে আহিব চ' এইবিলাক চিলেবাছ আৰু চ' এইখিনি আপোনালোকে এবাৰ চাই ল'ব কোন কি কেনেকুৱা ধৰণৰ কি থাকে এইখিনিৰ ওপৰত মই ইমান ডিটেইলছ ক'ব নোৱাৰোঁ কাৰণ মই এইটো প'ষ্টৰ লগত জড়িত নহয় কিন্তু আপোনালোকে নিজে চালে মানে যিসকলে যিহেতু এইটো এক্সপেৰিয়েঞ্চ প'ষ্ট চাকৰি কৰি থকা এচিষ্টেণ্ট অডি অফিচাৰ হিচাপে চাকৰি কৰি থকা মানুহ বিচাৰিছে চ' আপোনালোকে অভিয়াছলি এইখিনি বস্তু জানিব চ' এইখিনিয়ে আছিলে এইটো নটিফিকেশ্যন দিবৰ কাৰণে ভিডিঅ'টো ভাল কোনোবাই যদি ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে বাকী আপোনালোকে যদি বাকী অন্য একজামছবিলাকৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেতিয়াহ'লে ক'ৰ্ছেছ এভেইলেবল আছে আপোনালোকে আগতে মোৰ পৰা কিবা কৰ্চ লৈ থৈছিলে যদি জনাই দিব কি কৰ্চ লৈ থৈছিলে কাৰণ কিছুমান ক'ৰ্ছৰ মেটেৰিয়েলছ কমন হ'ব পাৰে তেতিয়া সেই কমন মেটেৰিয়েলছখিনি বাদ দি যোনখিনি এডিশ্যনে মেটেৰিয়েলছ লাগে সেইখিনি মোৰ পৰা ল'ব লাগিব ল'ব পাৰিব এ পি এছ চি ষ্টেনোগ্ৰাফাৰ গ্ৰেডটোৰ কাৰণে ফুল ক'ৰ্চ এভেইলেবল আছে থ্ৰী হাণ্ড্ৰেডত এ পি এছ চি এনফৰ্চমেণ্ট ইঞ্চপেক্টৰ ফুল কৰ্চ এভেলেবল আছে থ্ৰী চেভেণ্টি ফাইভত এ পি এছ চি এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ এ পি ডি চি চি এল এ ডি চেলৰ কাৰণে ফুল কৰ্চ এভেলেল আছে জেনেৰেল ইংলছ জেনেৰেল নলেজ আৰু মেথেমেটিক্স ডেছক্ৰিপ্টিভ তিনিখন পেপাৰবোৰ ফ'ৰ হাণ্ড্ৰেডত আৰু একাউণ্টেঞ্চি কৰ্চ ছাবজেকেট হিচাপে কোনোবাই ল'ম বুলি ভাবিছে যদি এক্সটাৰনেল লিংক আছে তাতে তিনি হাজাৰমান এম চি কৰ্চ পাই যাব ফিলি এভেইলেবল আছে আছে এপিএছ চি চি পিলিমিনাৰী টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ কাৰণে ফুল ক'ৰ্চ এভেইলেবল আছে ফ'ৰ হাণ্ড্ৰেডত এপিএচ চি ডি পি পৰীক্ষা যিহেতু আহি আছে একৈছ বাইছত একৈছ বাইছ ছেপ্তেম্বৰ চ' তাৰমানে ফুল কৰ্চভেলেবল আছে জেনেৰেল ইংলেজ আৰু জেনেৰেল নলেজ দুইখন পেপাৰৰ ওপৰত থ্ৰী হাণ্ড্ৰেডত আৰু আপোনালোকৰ অপচনে ছাবজেক্ট কি জনাই দিব কৰ্চটো ল'লে তেতিয়া এক্সটাৰনেল লিংক শ্বেয়াৰ কৰিম সেইখিনি ফ্ৰীলি এেইলেবল থাকিব যোনটো অপচনেল ছাবজেক্ট এবাৰ জনাই দিব আম ডায়েৰ ৰিক্ৰুটমেণ্ট এড ডি আৰ টু পেণ্টৰ ফুল কৰ্চ এভেইলেব আছে থ্ৰী ফিফটিত উমেন চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল কৰ্চ এভেলেবল আছে থ্ৰী ফিফটিত আছাম পুলিচ এছ আই কনষ্টেবল আৰু অন্যান্য পোষ্টসমূহৰ কাৰণে ফুল কৰ্চ এভেইবল আছে থ্ৰী ফিফটিত এ পি এছ চি টুৰিজম ডেভেলপমেণ্ট অফিচাৰ ফুল কৰ্চ এভেইবল আছে থ্ৰী হাণ্ড্ৰেডত আৰু আপডেটেড কণ্ট এফেয়াৰ্চবিলাক আপোনালোকে প্ৰত্যেক মাহে পাই থাকিব লাইফ টাইমৰ কাৰণে তাৰ কাৰণে কাৰণে আপোনালোকে ফাৰ্ডাৰ পে'মেণ্ট কৰিব নালাগে জাষ্ট হোৱাটছএপত এটা ৰিমাইণ্ডাৰ মেছেজ দিলে হ'ল প্ৰত্যেক মাহৰ ষ্টাৰ্টিঙতে আৰু লগতে এতিয়া বৰ্তমান কাৰেণ্ট এফেয়াৰ্চ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি থ্ৰী পৰা আগষ্ট টু থাউজেণ্ডেণ্ডেণ্ডে টুৱেণ্ট ফ'ফৰলৈকে কভাৰ কৰা হৈছে ছেপ্টেম্বৰ মাহটো কম্লিট হোৱাৰ পিছত অক্টোবৰত আপোনালোকে বাকী কাৰেণ্ট এফেয়াৰ্চখিনি পাই যাব ছেপ্টেম্বৰ মাহত আৰু কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডিডেট আছে তেতিয়াহ'লে এই হোৱাটচএপ নামটো মেছেজ কৰি জনক আপোনালোকৰ কোনটো কৰ্চ লাগে কৰ্চৰ কণ্টেণ্টছখিনি শ্বেয়াৰ কৰিম লগতে পে'মেণ্টৰ লিংক দিম পেমেণ্ট কৰাৰ লগে লগে গোটেই কৰ্চটো নিজৰ হোৱাটছএপত পি এফ ফৰ্মত পাই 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 যাব চ' মোৰ হোৱাটচপ নাম্বাৰটো হ'ল নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটচএপ নম্বৰটো মেছেজ কৰি জনক আৰু ইয়াতে যোনটো হোৱাচএপ নাম্বাৰ দি আছে এইটো অনুগ্ৰহ কৰি কল নকৰিব এইটো জাষ্ট হোৱাটচপ মেছেজৰ কাৰণে এভেইলেবল কলৰ কাৰণে এভেইলেবল নহয় বাকী ভিডিঅ'টো ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যন চেক কৰক তাতে মই আৰু এবাৰ এই কৰ্চখিনিৰ কথা এবাৰ উল্লেখ কৰি দিছোঁ তাতে এবাৰ গৈ পেলাই আপোনালোকে চাই ল'ব পাৰিব বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবসক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট চেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী মোৰ আৰু এটা চেনেল আছে অসমাইকী বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেলটো ছাবস্ক্ৰাই কৰিব পাৰিব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ একজামছবিলাক দিয়াৰ ক্ষেত্ৰত অলপ এক্সট্ৰা গাইডেঞ্চ পায় বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত ল'ম তেওঁলোকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল বেষ্ট থাকিলে বাই টেক কেয়াৰ ফ্ৰেণ্ড ভাৰত মাতিজেই জয়াই অসম